নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 2 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে। নিতৌ এনেধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচান ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। হয়, আজিৰ খবৰ এক গৰম খবৰ। চৰকাৰী অধিবক্তাৰ নিযুক্তি সন্দৰ্ভত বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হয়, চৰকাৰী অধিবক্তাৰ স্থায়ী নিযুক্তিৰ প্ৰতিশ্ৰুতি দিছে ৰাজ্য চৰকাৰে। হয়, অধিবক্তাৰ নিযুক্তিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে দিছে ভাল খবৰ। নিযুক্তিৰ বয়স 5 বছৰলৈ বৃদ্ধি কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই কথা ৰাজ্য চৰকাৰে জানিবলৈ দিছে। PPP আৰু APPৰ সকলো বিভাগতে 5 বছৰলৈ বয়স বৃদ্ধিৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। সাধাৰণ শ্ৰেণীৰ বাবে 45 বছৰলৈ বৃদ্ধি কৰা হ'ব নিযুক্তিৰ বয়সৰ সময়সীমা। হয়, আপোনালোকে চাই আছে এক ডাঙৰ খবৰ। ইফালে SC ST OBCৰ বাবে 50 বছৰলৈ বয়সৰ সময়সীমা বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা। কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ। গো সুৰক্ষা আইনক লৈ পুনৰ সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে মন্দিৰৰ পৰা 5 কিলোমিটাৰৰ ভিতৰত গো হত্যা নিষেধাজ্ঞা আৰোপ কৰি এক আইন জাৰি কৰিছে। আইনমতে হিন্দু বসতি প্ৰধান এলেকাত কোনেও গো হত্যা কৰিব নোৱাৰিব বুলিও উল্লেখ কৰিছে। হয়, আপোনালোকে চাই আছে এক ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। হত্যা কৰিবলৈ কোনেও গোধন আদান প্ৰদান কৰিব নোৱাৰিব। হয়, অসমৰ ভিতৰত গো আদান প্ৰদান কোনো নিষেধাজ্ঞা বা কোনো বাধা নাই, কিন্তু বাংলাদেশলৈ গো সৰবৰাহত বাধা দিয়ে আইনৰ ফালৰ পৰা। হয়, এই কথা জনাইছে ৰাজ্য চৰকাৰে। ইফালে এখন জিলাৰ পৰা আন এখন জিলালৈ গো আদান প্ৰদানত বাধা নাই বুলিও উল্লেখ কৰিছে। আইনৰ মতে অসমৰ 7খন জিলাত গো আদান প্ৰদান নিষেধাজ্ঞা আৰোপ কৰা হৈছে। হয়, আপোনালোকে ঠিকেই শুনি আছে। নিষেধ কৰা জিলাসমূহ হৈছে ধুবুৰী, গোৱালপাৰা, মানকাচৰ আৰু কোকৰাঝাৰ আৰু বৰাকৰ 3 জিলাত গো সৰবৰাহত বাধা প্ৰদান কৰা হৈছে বুলি এই প্ৰতিবেদনত জানিবলৈ পোৱা গৈছে। ইফালে গো সুৰক্ষা আইনক লৈ পুনৰ সৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে এক গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰে পৰা অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়ালেও লাভ কৰিব ৰেচন কাৰ্ড। হয়, এক ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। 4ৰ্থ বৰ্গৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে লাভ কৰিব ৰেচন কাৰ্ডৰ সামগ্ৰী। অৱসৰপ্ৰাপ্ত 4ৰ্থ বৰ্গৰ সকলো কৰ্মচাৰীয়ে লাভ কৰিব বিনামূলীয়াকৈ চিকিৎসা সেৱা। ইফালে 4ৰ্থ বৰ্গৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ বাবে কেবিনেটৰ এক ডাঙৰ সিদ্ধান্ত, এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। হয়, ইফালে 4ৰ্থ বৰ্গৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক দুখীয়া শ্ৰেণী বুলি ধৰা হৈছে বুলি এই প্ৰতিবেদন জানিবলৈ দিছে। ইফালে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হয়, এক ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰ পৰা অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়ালেও লাভ কৰিব ৰেচন কাৰ্ডৰ সামগ্ৰী। হয়, ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ। হয়, ৰাজ্যত 12টাকৈ নতুন নিয়ম প্ৰযোজ্য হ'ল। এই নিয়মসমূহ যদি আপুনি মানি নচলে তেনেহ'লে আপুনি ভৰিব লাগিব জৰিমনা। এই 12টা নিয়ম কি আপুনি জানিবলৈ এই প্ৰতিবেদন চাওক, কিয়নো গুগল পে' ফোনপে' বন্ধ হ'ব পাৰে। আপুনি যদি 1 বছৰ গুগল পে' ফোনপে' ব্যৱহাৰ কৰা নাই তেনেহ'লে কিন্তু এই গুগল পে' আৰু ফোনপে' বন্ধ হৈ পৰিব। এইফালে ৰেচন কাৰ্ডৰ সামগ্ৰী যদি আপুনি আগতে আছিল 1 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত আপুনি ৰেচন কাৰ্ডৰ সামগ্ৰী গ্ৰহণ কৰিব লাগিব, কিন্তু এতিয়াৰে পৰা নতুন নিয়ম হিচাপ মতে 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত আপুনি সুলভ মূল্যৰ ৰেচন সামগ্ৰী সংগ্ৰহ কৰিব লাগিব। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে যদি আপুনি বেংকত লেনদেন কৰি আছে, বেংকৰ
নতুন নিয়ম কিছুমান সাল সলনি কৰা হৈছে নতুন নিয়মেৰে আপুনি বেংকত লেনদেন কৰিব লাগিব কিয়নো এতিয়াৰে পৰা পইচা উঠাবলৈ গ'লে আপুনি চেক ব্যৱহাৰ কৰিব লাগিব আৰু চেকৰ জৰিয়তে পইচা লেনদেন কৰিব লাগিব ইফালে যে বাণিজ্যিক গেছ সিলিণ্ডাৰ আছে বাণিজ্যিক গেছ সিলিণ্ডাৰৰো মূল্য বৃদ্ধি পালে 21 টকাকৈ বাণিজ্যিক গেছ সিলিণ্ডাৰৰ মূল্য বৃদ্ধি পালে হয় আপোনালোকে চাইছে এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ এই নতুন নিয়মসমূহ আপুনি যদি মানি নচলে তেনেহ'লে আপুনি ভৰিব লাগিব জৰিমনা তো ভিউয়াৰ্স ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ থেংক ইউ জয় আই